Rasa banget lagi guys. হাই ফ্ৰেণ্ডছ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া আমি আহিছোঁ খোজকাঢ়িবলৈ। বহুদিন হ'ল খোজকঢ়াই নাই আৰু খোজকাঢ়ি কাঢ়ি ভাগৰ লাগি গৈছেগৈ, ফেফাই গৈছোগৈ মই। আৰু ভাবিলোঁ লগতে পাৰ্ক এখনলৈও যাম, আপোনালোককো দেখাই দিওঁ। তেতিয়াহ'লে ভিডিঅ'টো এফালৈকে চাই থাকিব, আশা কৰোঁ আপোনালোকে চাই ভাল পাব। তেতিয়া এয়া আমি আহি পাই গ'লোহি পাৰ্কত। চব পিনে সেউজীয়া সেউজীয়া, দেখিবলৈ ইমান ধুনীয়া লাগিছে। খোজকাঢ়ি লৈছোঁ অকণমান, বহুদিন আমাক খোজকাঢ়িছোঁ, ভাগৰ লাগি গৈছে। ইয়াতে এক্সাৰচাইজো কৰিব পাৰি। ময়ো কৰিম অকণমান দেৰি পাছত, অকণমান খোজকাঢ়ি লৈছোঁ। আৰু এইফালে সৰু ল'ৰা ছোৱালীয়ে খেলাৰ কাৰণে আছে। এক্সাৰচাইজ কৰি হৈ গ'ল, বহুত কৰিলোঁ বহুদিনৰ মূৰত। এতিয়া যাওঁ, জুচ এগিলাচ এগিলাচ খাই লওঁ, তাৰপিছতে আৰু ৰুমলৈ যাম। আৰু বহুত দিনৰ পাছত কৰিলোঁ, একদম ফেফাই গৈছোঁগৈ।